বিদৰ্ভৰ ৰাজকুমাৰী কুণ্ডিল কৰি মই আছিলোঁ এদিন বিশ্ববন্দিত জগত গুৰু কৃষ্ণৰ চৰণ চিন্তি মই আছিলোঁ সৰ্বদা সেয়েহে শিশুপাল জৰাসন্ধ ৰাজেন্দ্ৰ মণ্ডলীকো পৰিহৰি ভাতৃমূৰ লোকমবীৰৰ বিৰুদ্ধে আচৰণ কৰি সেই মুৰলীধৰ কৃষ্ণক স্বামী ৰূপে কৰিলোঁ বৰ মই স্বয়ংবৰৰ মাজে আজি মই আনন্দ মনে কটাইছোঁ জীৱনে দ্বাৰকা নগৰে সঁচাকৈ ধন্য মই সাৰ্থক মোৰ এই জীৱন দেৱী ৰুক্মিণী প্ৰভু সভাগীৰ সেৱা কৰিব উঠা প্ৰিয়ে কি হ'ল না কিয় দেখো আজি আপোনাক মলিন বদন কিয় দেখো আজি আপোনাৰ মুখমণ্ডলত চিন্তাৰ কাৰণ ভক্তৰ দুৰ্দশা দেখি আজি আমি একেবাৰে অস্থিৰ হৈ পৰিছোঁ তুমিয়ে কোৱাচোন থাকে যদি মোৰ প্ৰিয় ভক্তজন দুখৰ শৃংখলত আমি জানো স্থিৰ হৈ থাকিব পাৰিম প্ৰিয় না খুলি দিয়ক ৰহস্যৰ দুৱাৰ ভাগি পাতি কওক মোক সকলো কাহিনী কোন সেই মহাভক্ত যাৰ বাবে আজি জগন্নাথৰ অন্তৰে কৰিছে হাহাকাৰ তেন্তে শুনা প্ৰিয় কওক প্ৰভু সুদামা নামে আছে এক দৰিদ্ৰ ব্ৰাহ্মণ আৰু তেওঁ আমাৰ এই বাল্য বন্ধু হয় প্ৰিয় শান্তিপনি গুৰুৰ গৃহে যেতিয়াই শিক্ষা লাভৰ বাবে কৰিছিলোঁ গমন তাতেই আমাৰ সাক্ষাৎ হৈছিল দামোদৰৰ সমে কিন্তু মায়াময় সংসাৰৰ দুখৰ শৃংখলত পৰি সুদামা বাস কৰে এবে ভগা প্ৰজা আৰু খুজি মাগি যি পায় তাৰেই সুধা তেওঁ কৰে নিবাৰণ কিন্তু যেতিয়াই এই বিশ্ব ব্ৰহ্মাণ্ড সমস্ত প্ৰাণী জগত নিদ্ৰা দেৱীৰ কুলাত আশ্ৰয় লয় তেতিয়াই কিন্তু সুদামাই এক ধ্যানে এক চিত্তে কেৱল আমাৰ নাম জপে নিৰন্তৰ ভকতৰ দুখহাৰী হে দয়াময় ভকতৰ দুখ দেখি কেতিয়া বাৰু এতিয়াও আপুনি যোৱা নাই আগবাঢ়ি কওক প্ৰভু কিবা সন্দেহ আছে নেকি সুদামা ভক্তিৰ ওপৰত নাই প্ৰভু সুদামাৰ ভক্তিৰ ওপৰত সন্দেহ কৰা মানে আমি নিজৰ ওপৰতেই সন্দেহ কৰা হ'ব তেন্তে প্ৰভু আপোনাৰ বাল্য বন্ধু সেই সুদামা চাবৰ বাবে মোৰ মন আজি অৱশ্যে অচিৰতেই তোমাৰ ইচ্ছাও আমি কৰিম পূৰণ ইবাৰ পৰীক্ষা কৰি আমাৰ পৰম বান্ধৱ ৰাখিম কুখ্যাতি আমাৰ ধৰাৰ পক্ষ ভক্তৰ দুখহাৰী হে দয়াময় যুগে আপুনি এনে ভক্ত লাভ কৰি আহিছে যিয়ে আপোনাৰ নাম এই ধৰাত জিলিকাই ৰখাইছে প্ৰভু কেতিয়া পূৰ্ণ হ'ব মোৰ মনৰ কামনা প্ৰভু অচিৰেই পূৰ্ণ কৰিম তোমাৰ মনৰ কামনা ইবাৰ দেখুৱাম আমাৰ লীলা অনন্ত এই জগতবাসী বাৰু প্ৰিয় এবে বোলা যাওঁ আমি ক্ষন্তেক কৰোঁগৈ বিশ্ৰাম প্ৰভুৱে যেতিয়া নতুন লীলাৰ পাতনি মেলিছে মোৰ আৰু সেই শুভক্ষমনলৈ বেছি পৰ নাই গতিকে বলক প্ৰভু যাওঁ আমি খন্তেকে বিশ্ৰাম কৰোঁগৈ